আজি মূলতঃ আমি গোটেই প্ৰাথমিক ঠিকাভিত্তিক তে শিক্ষকসকলে আমি আজি গোটেই অসম জুৰি যোৱা বাৰ ফেব্ৰুৱাৰীত গোলাঘাট জিলা কমিটিৰ আমাৰ কিছুসংখ্যক সদস্যই মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক এক বিশেষ কাৰণত স্মাৰক পত্ৰ দিবলৈ যাওঁতে তেখেতে কৰা অদ্ভুত আৰু তুলুঙা মন্তব্যৰ বিৰোধিতা কৰি আমি আজি সমগ্ৰ অসমৰ গোটেই ঠিকাভিত্তিক কৰ্মৰত শিক্ষকসকলে আমি কলাবেজ পৰিধান কৰি পাঠদান অব্যাহত ৰাখিছোঁ আচলতে আমি পাঠদান ক্ষতি কৰিবলৈও বিচৰা নাই বা ছাত্ৰ ছাত্ৰীৰ কোনো ধৰণৰ ক্ষতি নকৰাকৈ পাঠদানটো অব্যাহত ৰাখিছোঁ কিন্তু আমি কলাবেচ পৰিধান কৰি এই প্ৰতিবাদী কাৰ্যসূচীটো আজি ৰূপায়ণ কৰিছোঁ আমাৰ স্কুলত বুলিয়ে নহয় অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যিমান শিক্ষাভিত্তিক প্ৰাথমিক শিক্ষক যিমান স্কুলত আছে আটাইবোৰতে আমি বৰ্তমান আজি এই কলাবেছ পৰিধান কৰি পাঠদান কাৰ্যসূচী পাঠদান কাৰ্যসূচীটো চলাই নি আছোঁ লগতে আপোনাক জনাওঁ যে আমি আমাৰ বৰ্তমানৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় শিক্ষামন্ত্ৰী হৈ থাকোঁতেও দুহেজাৰ বিছ চনৰ এক জুলাইত ওলোৱা ৰাজ্যপালৰ নিৰ্দেশনা থকা বিশেষ ন'টিফিকেশ্যনখনৰ মতে আমি যিবিলাক সা সুবিধা পাব লাগে সেই তাত উল্লেখ থকা আমাৰ মৰগীয়া বানচৰ পৰা আদি কৰি মেডিকেল ৰিম্বাৰ্চমেণ্ট হওক বা আমাৰ বেংক লোনৰ সুবিধা হওক ইত্যাদি আটাইবিলাক সমস্যাৰ সমাধান দিম বুলি তাত প্ৰতিশ্ৰুতি দিয়া হৈছিল লিখিতভাৱে কোৱা হৈছিল কিন্তু সেই আটাইবিলাক সুবিধা আমি বৰ্তমানেও একো লাভ কৰা নাই আমি মৰগীয়া বানচৰ ক্ষেত্ৰতো আমাৰ নিয়মীয়া শিক্ষকসকলতকৈ বৰ্তমানো যথেষ্ট পিছ পৰি আছোঁ আমি একেখন বিদ্যালয়তে ইয়াতে কাম কৰোঁ আমাৰ নিয়মীয়া শিক্ষকসকলে একত্ৰিছ শতাংশ মৰগীয়া বানচ পায় আমি যোৱা মাহৰ পৰা এটা পাঁচ শতাংশ পায় এতিয়াও সাত সোতৰ শতাংশহে আমি মৰগীয়া বানচ লাভ কৰি আহিছোঁ গতিকে এই আটাইখিনি সুবিধা পাবৰ বাবে আমি আজিৰ বিশেষ কথাটো আছিল শিক্ষামন্ত্ৰী মহোদয়ৰ প্ৰতিবাদ মন্তব্যৰ প্ৰতিবাদস্বৰূপে আজিৰ আমাৰ এই কাৰ্যসূচীটো লোৱা হৈছে কিন্তু আজি আমাৰ অসমৰ প্ৰতিখন বিদ্যালয়ত য'ত য'ত আমাৰ শিক্ষাভিত্তিক কৰ্মৰত প্ৰাথমিক শিক্ষক আছে সকলো বিদ্যালয়তে এই একে সময়তে আমাৰ কলা বেজ পৰিধান কৰি এই কাৰ্যসূচীটো চলি আছে যেতিয়ালৈ চৰকাৰীভাৱে আমাক প্ৰদান কৰা এই গোটেই সুবিধাখিনি বাস্তৱ ক্ষেত্ৰত সম্ভৱ হৈ নুঠে তেতিয়ালৈ আমাৰ গোটেই এই গণতান্ত্রিক কার্যসূচী চলি থাকি আর তার এটা কার্য কার্যসূচীর অংশ হিসাবে অশ তারিখে সর্বশিক্ষার কার্যালয় ঘেরাও কার্যসূচী আছে